Hello everyone, good morning, my Daijy, apnaluk sokoloke mor aniti video le swagatam janaisu. Tia ratipa hoi thi gapha dhoa hoi gol, okomani jani mae loi ase. Etia roti khabo loisu, mae roti banai dise ratipa ratipa, roti kobi bhaji. To khai loisu, tarpor ako log pai asu. Ei ata jani ki korchis tu asu? Oi. মায়ে নিজৰ কাপোৰত মেখেলাখন চিলাই আছে নিজে মই যোগত যিহেতু কৈ চিলাব নোৱাৰোঁ আৰু এফালে শুই আছে তাই শুই থাকোঁতে মই লৈ আছোঁ তাইক পাপাই হেডাল ফুলৰ ষ্টেণ্ডডাল হয় ৰং মাৰি আছে এইটো কালাৰটো কেনেকুৱা লাগিছে ক'ব বহুত দিনৰ আগতে বনাইছিলোঁ ৰং কৰাহে নাছিলে আৰু ফুলৰ টাবখিনিটো এফালে ৰং মাৰি আছে যিমানখিনি আছে মাটিৰ টাব ইমানখিনিত গোটেইখিনিতে মাৰি আছে মাৰিম বুলি কৈছে এটা এটাকে এই দুটা কমপ্লিট হৈছে কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু এফালে এইখিনি আমলখি মায়ে আচাৰ বনাব সেইদিনাখন কৈছিলোঁৱে বজাৰৰ পৰা আনিছিলে আজি শুকুৱাই কিনি ৰাখি থৈ দিছে আৰু এফালে দেখিছেই মাৰ চাদৰখন দহি বাতিবৰ কাৰণে ৰছী বান্ধিবলৈ দিছোঁ অকণমানিজনীৰ পৰা মই নোৱাৰোঁ তাইক মই লৈ আছোঁ আৰু এফালে ৰছী বন্ধা হৈ গ'ল এইটো কেনেদৰে বাতিছে মই অলপমান দেখাই দিম বাৰু পিছত যদি পাৰোঁ দহি বটাটো আপোনালোকক অকণমান দেখাই দিম যদি পাৰোঁ এইখিনি গোটেইখিনি ৰছী বন্ধা হৈ গ'ল মায়ে ৰছীখিনি গাঁঠি দিলে ৰছীখিনি গাঁঠি দিলে পাতিবলৈ সোনকালে হয় সেইকাৰণে আৰু এইযোৰ মই দেখাইছিলোঁৱে মায়ে বিয়াত পিন্ধিবৰ কাৰণে আনিছে কাপোৰযোৰ কেনেকুৱা লাগিছে আপোনালোকক ক'ব এইটো আচলটো আৰু ভিতৰৰ ফালে এনেদৰে সৰু সৰু বুটা আছে গোটেইখনতে আৰু এফালে মই অকণমানিজনীক লৈ আছোঁ সেইকাৰণে মায়ে বাতি আছে আৰু মই আহি গ'লোঁ দহি বাতিবলৈ এইখিনি এনেদৰে গোটেইখিনি ৰাখি থৈ দিছোঁ পূৰা ৰছী বন্ধা হৈ গ'ল বিছনাতে এনেদৰে লৈ লৈছোঁ আৰু এইকেইটা দেখিলেই ডলি গুলি অকল ডলিৰে বাতিম সেইকাৰণে মই আপোনালোকক অকণমান দেখাই দিওঁ কেনেদৰে মই বাতোঁ আপোনালোকে ধৰিব পাৰিব নাই মই ক'ব পৰা নাই এখন হাতে কেমেৰা কৰিছোঁ এখন হাতে বাতিবলগীয়া হৈছে সেইকাৰণে যিমানখিনি পাৰোঁ মই অকণমান আপোনালোকক দেখাই যাম ইমানটো চাইজৰে মই কৰিম এনেদৰে আৰু দেখিছেই মই আপোনালোকক ভালকৈ এবাৰ গাঁঠিখিনি দেখাই দিছোঁ তেতিয়া আপোনালোকে গম পাই যাব মই কেনেদৰে দহিটো গাঁঠোঁ তো মই হিডালত দেখাই দিছোঁ বাকীবোৰ এনেদৰে গাঁঠি যাম আৰু এটা আপোনালোক দেখাই দিছোঁ এনেদৰে ডলি গুলিটো মই ইয়াত দুটা ডলি লৈছোঁ আৰু
35 बार यात मय मेरियाइसु गुटे 4 टा आंगले किसु माने आजिकालि दिखल कय करे मय एटा जुखते लय लैसु आरो एखिनि इन्द्रय लय जिडाल हुटा बांधितो आसे हेडल देखिले टल फलर पर एतु इन्द्रय भरायबो लागिबो मौसर पर देखाय दिसु टल एतु देखिसे हुटाडाल उपरत आरो हुटाखिनि टल फले दि इन्द्रय भराय किनि हुटाडाल মেৰিয়াই তল ফালেদি ওপৰলৈ আনিব লাগিব এইটো দেখিছেই মই লাহেকৈ আপোনালোকক দেখাই দিছোঁ আৰু টানকৈ চাদৰখনৰ আচলটোলৈ টানকৈ গাঁঠিটো মাৰিব লাগিব এনেদৰে মই দুটা গাঁঠি দিম চাদৰ একদম আগডখৰত আপোনালোকে যিমান পাৰে এইটো টান কৰিব এইটো ঢিলা কৰিলেই ঢিলা হৈ যায় সেইকাৰণে এই গাঁঠিটো যিমান পাৰে টান কৰিব নহ'লে ওলমি আহিব আৰু এনে একেদৰেই এটা গাঁঠি মই সূতাৰখিনি ওপৰত দি দিছোঁ অলপমান এৰিখিনি আপোনালোকক দেখাইছোঁ ইমানখিনি মই এৰিখিনি ইয়াত গাঁঠিটো মই টানকৈ মাৰি দিছোঁ ইয়াতো এনেদৰে দুটা গাঁঠি দিব লাগে কিছুমানে তিনিটা দিয়ে কিন্তু দুটা দিলেই এনেদৰে যথেষ্ট আৰু গাঁঠিটো দিওঁতে চাব আপুনি মই তলফালৰ পৰা আনি ওপৰ ফালে দি ভৰাই তলফালে আকৌ থৈ দিছোঁ তেতিয়া সূতাডাল তলফালে থাকি যায় আৰু এইটো দেখিলেই গাঁঠি মৰা হৈ গ'ল ইমানটো জোখতে মই গোটেইখিনি বাতিম আৰু ইয়াত যোনখিনি আছে এইখিনি মই কেঁচিৰে এনেদৰে ভৰাইখিনি কাটি দিম আৰু এটা এইখিনি সমান কৰি লৈ গোটেইখিনি কাটি দিম এনেদৰে দেখিছে আৰু এইটো হৈ গ'ল এটা আৰু এনেদৰেই মই গোটেইখিনিতে বাতি ল'ম আপোনালোকক যদি মই পাৰোঁ তেতিয়া ভালকৈ এটা ভিডিঅ'ত মই আপোনালোকক দেখাই দিম এইখিনি এতিয়া মই গোটেইখিনিতে এনেদৰেই গাঁঠি ল'ম এটা চাইজতে আৰু এয়া দেখিছেই মই দহিবটা মোৰ কমপ্লিট হৈ গ'ল বেছি সময় নালাগে এখন চাদৰত দহি বাতিবৰ কাৰণে আৰু বহুতে উজু হয় আৰু আজিকালি জানেই কিমান দাম লয় দহি বটাত তো এয়া মোৰ ৰেডি হৈ গ'ল চাদৰখন এখন কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব আপোনালোকৰ কমেণ্টৰ কাৰণে আশা কৰি থাকিম তো আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিওঁ আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে